এই র ফেলা ফেলা না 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 ঠ্যাঙত মাইম নাকি গুলি র ওরা ভাল না ওরা ভাল না রে মা আসো মনসন মারি আছে আর মনসন মারি আছে আর এটা এয়া এনে বহি আছো রাতে হয় নেকি কি এবার মনসন বেয়া নেকি এনে বহি আছো হয় নেকি ও বাকি ভাল আর ভাল মই বুঝতে পারো না ব বাকি গাঁওখন ইয়াতে হল নেকি মোৰ ঘৰ ইয়াতে অ মানুহ চানু ভালে জানো আমাৰ মানুহ ভালে চি চি টিভি নাই নেকি কিয় চি চি টিভি কিয় মানে আজিকালি চি চি টিভি থাকে নে দকত চকত হৈ থাকে নাই আমাৰ মানুহৰে মানুহে আমাৰ চি চি টিভি আমাৰ গিলাও দৰকাৰ নাই মানুহ মানে চাই থাকে মানে কোনে কি থাকে কৰছে আমাৰ বহুত মানুহ ভাল মানুহ আৰু চি চি টিভি দৰকাৰ নাই নাই আচ্ছা চি চি টিভি নাই ভালে হ'ল দে এই চাওঁ এদিন দেখিছা নে কি কি চুৰি কি এটা য'ত দি আছে দি মোবাইল দি ৰ কি হৈছে তোৰ সেইগিলা মই নাজানো চি চি টিভি নাই একো নাই মই গম পালোঁ ৰ ৰ বস্তু দি কি এটা কোন তই চিনি পাইছা নাই মই এইগিলা কাক চিনি নাপাওঁ চাওঁ দি দি কাকো চিনি চাওঁ নাপাওঁ দি নহয় চোন ৰ মোবাইল দি দি মোবাইল দি তোৰ ক'ত ঘৰ মোৰ ঘৰ কিয় লাগে আগতে মোবাইল দি মোবাইল দি মোবাইল দিম ৰচোন তই কাৰ হাত দিছা তই গম পাইছা নাই ক'ত আহিছা গম পাইছা নাই কোন নহয় এইগিলা নাজানো মই মোবাইল দি মোবাইল দি এইখন কি মোবাইল ৰিক্সা নহয় এইখন এইখন কি ৰিক্সা এইখন এই কি কাটা জানা গাহৰি কাটা ইয়াতে ভৰাই দিলে হৈ যাব আৰু তোৰ চেলতে হৈ যাব দেই দেই ঠিক দেখে কাম নাই এই হাপাৰ ফান পাতি এইবিলাক দেখে কাম নাই তই মানে মোক ভয়ে নকৰা যেতিয়া ভৰাই দিম নে তোৰ তাত কি আছে দি ৰা এইলা নকৰবি যি লাগে এইটো দি এইটো কি ৰিক্সা এইখন ল'বি কিন্তু কি কাটা লৈছা এইখন অজগৰ কাটা নেকি গাহৰি কাটা এই সেইটো নকৰবি দিম কি আছে দি অ দিম দি চলা দি এইটো কি ৰিক্সা মই আৰু এই তই পেণ্ট তো খোল পেণ্টো দিব লাগিব নেকি দি পেণ্ট খোল এটা ভৰিত ধৰিছোঁ এই নালাগে পেণ্ট পেণ্ট খোল পেণ্ট খোল দিবা নোৱাৰোঁ ভৰিত ধৰিছোঁ ভয় লাগিছে মোৰ এই মই যাওঁ দেই বেই পেণ্টটো খোল পেণ্টো নালাগে দাদা মোৰ বহুত কেচ হ'ব এইটো পেণ্টটো মোৰ তলত একো নাই হয় নেকি এই চেণ্ডেল যদি একো আণ্ডা চেণ্ডেল যদি এই চেণ্ডেল লৈ তই তই চিনি পোৱা নাই চোৰৰ ঘৰত তই হাত দিবা আহিছা চোৰৰ জেগাতে আহি চেণ্ডেল দিলোঁ এই পেণ্টৰ তলত একো নাই তই যা যাওঁ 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 চিনি পোৱা নাই সি ভাল বস্তু বাহিৰ কৰিলোঁ চোৰৰ ঘৰতে সি চোৰ কৰিব আহিছে